ইয়াতে গহনাখিনি আছিলে চব, একোৱেই নাই, সকলো লৈ গ'ল। আৰু ইয়াতে গহনাখিনি আছিলে চব, একোৱেই নাই, চব লৈ গ'ল। আৰু ছোৱালীখিনিও নিলে, মোৰখিনিও নিলে, মোৰ বিয়াৰ গহনা, পিছৰ গহনা, নাই গহনা, মোৰ বিয়াৰ গহনা, কেঁচাখনৰ পিছৰ গহনা, চিতাহাৰৰ পৰা যিমানখিনি দিয়া হয়, খাৰু আঙুঠি গোটেইখিনি নিলে। চিতাহাৰৰ পৰা ধৰি লওক গোটেইখিনি যিমানখিনি ছেট বিয়াত দিয়া হয়, খাৰু আঙুঠি সেইখিনি নিলে। আমাৰ মূৰ্তি আছিলে পূজাৰ, ধনতেৰেছ পূজা কৰাৰ বাবে এপদ এপদকৈ বনোৱা হয়, সেইখিনি একোৱেই নাই, সেইখিনিও লৈ গৈছে। যিখিনি পূজাৰ মূৰ্তি অলপো আছিলে, যিখিনি মানে ধনতেৰেছৰ পূজা কৰা হয় প্ৰতিবাৰে, এপদ এপদ মূৰ্তি বনোৱা হয়ে মানে আমাৰ, সেইখিনিতো একোৱেই নাই, সেইখিনিও লৈ গৈছে। এয়া চোৰে সকলো চুৰ কৰি সৰ্বশ্ৰদ্ধ কৰা এগৰাকী বোৱাৰীৰ মন্তব্য। ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে লুটিলে প্ৰায় 10 লাখ টকাৰ সোণৰ গহনা আৰু নগদ 2 লাখ। গহপুৰ নগৰৰ মিলনপুৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গাতে লাগি থকা নিৰুৎপল হাজৰিকা গৃহত কোনো নথকাৰ সুবিধা লৈ নিশা ঘৰৰ খিৰিকী ভাঙি ঘৰৰ ভিতৰত প্ৰৱেশ কৰে চোৰে। তাৰ পিছতে ঘৰৰ গডৰেজৰ শ্ব'কেছ ভাঙি সোণৰ আ অলংকাৰ আৰু নগদ টকা লৈ যায় চোৰে। গৃহস্থই জানিবলৈ দিয়া মতে প্ৰায় 10 সোণৰ গহনা আৰু টকা আছিল গডৰেজৰ ভিতৰত। গডৰেজৰ লক ভাঙি কাপোৰ কানি সকলো পেলাই লৈ যায়। উল্লেখযোগ্য যে এদিন পূৰ্বে কাজিৰঙালৈ ফুৰিবলৈ যোৱা পৰিয়ালটো আজি দিনৰ 11 মান বজাত উভতি অহাৰ পাছতে ঘটনাটো পোহৰলৈ আহে। ইতিমধ্যে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। আৰু ইয়াতে গহনাখিনি আছিলে চব, একোৱেই নাই, চব লৈ গ'ল। আৰু চব গহনাই লৈ গ'ল, একো নাই। এতিয়া ছোৱালীখিনিও নিলে, মোৰখিনিও নিলে, এনেকে আমি নাছিলোঁ মানে, কাজিৰঙা গৈছিলোঁ ফুৰিবলৈ। তাৰপিছত আহি পাই দেখিছোঁ দৰ্জাখন খোল খোৱা নাই, আগফালৰ দৰ্জাখন টানি আছে, খোল খোৱা নাই। তলা খোলাৰ পিছতো টানি আছে, বহুতবাৰ টানিছে, খোল খোৱা নাই। তাৰপিছত ভিতৰৰ ফালৰ পৰা মানে লগ আছে বস্তুটো, ভিতৰৰ ফালৰ পৰা মাৰি দিলে। তাৰ চাৰিওফালে চাইছোঁ, মই পিছফালে গৈ চাইছোঁ পিছফালৰ দৰ্জা কেনেবাকৈ খোলা আছে নেকি, এইফালে ছাইডত চাইছোঁ খিৰিকী খোলা আছে নেকি, ইফালেও চাইছোঁ, চবতে চাইছোঁ, নাই, ক'তো ধৰিব পৰা নাই। সেই ওপৰৰ কেইখন কেনেবাকৈ কাটি পেলাই ওপৰৰ পৰা সোমাব পাৰি বুলিও চাইছোঁ, সেইবিলাকতো নাই। তাৰপিছত ওপৰেদি আমাৰ ভাইটি এটাই জখলালৈ ওপৰ দি উঠিলে, চটৰ ওপৰ দি, চাদৰ ওপৰ দি উঠি আহি পেলাই চাদৰ ওপৰৰ পৰা মানে যিখন দৰ্জা ভিতৰলৈ যিটো আহিব পাৰি আমাৰ, সেইফালেদি আহি পেলাই সেইখন দৰ্জা ভাঙি দিলে মানে। সি ভাঙি দি পেলাই ভিতৰত তেতিয়া চাই পেলাই সেই আগফালৰ দৰ্জাখনৰ লকটো খুলি দিছে। তেতিয়া আমি সোমাই আহি চাইছোঁ ভিতৰখন, বস্তুবিলাক য'ত কি কি ক'ত আছিলে চাইছোঁ আৰু। তাৰপিছত নাই মানে এতিয়া গহনাখিনি, মোৰ গহনা, ছোৱালীৰ গহনা, একোৱেই নাই। ইয়াতে এইখিনি এনেকৈ খোলাকেই আছে নহয়, আমি আহি লগে লগে চাইছোঁ সেই বস্তুবিলাক, যিখিনি মানে চাবলগীয়া বস্তু, যিবিলাক বিশেষ গুৰুত্বপূৰ্ণ, সেইখিনি বস্তু আমি লগে লগে আহি চাইছোঁহি। নাই গহনা, মোৰ বিয়াৰ গহনা, পিছৰ গহনা, বস্তু মানে মোৰ বিয়াৰ গহনা যি দুটা চিতাহাৰৰ পৰা ধৰি লওক গোটেইখিনি যিমানখিনি ছেট বিয়াত দিয়া হয়, খাৰু আঙুঠি। হয়, মই মিছেছ আৰু ছোৱালীজনীয়ে ছোৱালী অকণ ফুৰিবলৈ যাম বুলি কাৰণে কাজিৰঙালৈ গ'লোঁ। আপোনাৰ মঙলবাৰ দিনা 12টামান বজাত ইয়াৰপৰা ওলাই গ'লোঁ। তাৰপৰা আজি আমি আহি পাইছোঁহি, ফোন কৰি থকাই হৈছে। তাৰপৰা আজি 11টামান বজাত পালোহি, আহি গেটৰ তলাচলা খুলিছোঁ, একো নাই। দৰ্জাখন মেইন দৰ্জাখন খুলিছোঁ, খোল খোৱা নাই। মই দৰ্জাখন ভুলিছে বুলি জানিছোঁ, নাই, ভিতৰ ফালটো হুক মাৰি থোৱা আছে। তাৰপৰা মই ষ্টাফজনক মাতিলোঁ, খিৰিকীখন চাইছোঁ, চকী এখনো আছে। তাৰপৰা কিন্তু জুমি চালোঁ দেখোন বস্তুবিলাক পৰি আছে। তাৰপৰা শোৱাৰ ৰুমটো আমি দেখাই নাই পৰ্দাৰ কাৰণে। তাৰপৰা মই মাতি মোৰ ড্ৰাইভাৰজনক মাতিলোঁ, ওপৰলৈ উঠিবলৈ দিলোঁ চিৰি দি, উঠি দৰ্জাখন আছিলে সেইখন বন্ধ আছে, কোনফালে দেখোন আমি বুজি পোৱা নাই। তাৰপৰা এজন লগ মাতি মই দৰ্জাখন গুমাৰি ভাঙিবলৈ দিলোঁ, ভাঙি আহি দেখিছোঁ চব লণ্ড বন্ধ হৈ আছে। আপোনাৰ ইয়াত মোৰ গডৰেজত সকলোবিলাক আপোনালোকে দেখিছেই, ইয়াত নগদ পইচা আছিলে 500 টকীয়া 4টা বান্দুল 2 লাখ টকা, আৰু আপোনাৰ 10-15 হাজাৰ টকা খুচুৰা পইচা হ'ব, আৰু মোৰ 15 লাখমান টকা গহনা আছিলে, বিশেষ মোৰ আৰু ছোৱালী মিলাই। হয়, মই মোৰ দোকান আছে হাৰ্ডৱেৰ, মোৰ এতিয়া মাছ এণ্ডিং পে'মেণ্ট আছিলে, অলপ পইচা মই দোকান লগাবলৈ দিলোঁ, সেয়া লগাইছিলে, ইয়াত থৈছিলে, আহি লগোৱাৰ কথা আছিলে।
এতিয়া সেয়া হ'ল তেনেকৈ সন্দেহ কৰিব লগা মোৰ এতিয়াতো হ'বলৈ অসুবিধা হয় তেনেকৈ মই হেৰি কৰিব CCTV দোকানত আছে মোৰ তাত চালে মই দোকানত এতিয়া চাইছিলোঁ যিটো মোৰ ঘৰৰ পিনে আহি আছিলে 2:15 CCTV দেখুৱাইছে তাৰপৰা ডাইৰেক্ট 3 বজালৈ গুচি গৈছে মাজে কোন নাই দেখাটো কি ক'বা এইটো মোৰ ল'ৰা ঘৰ সিহঁত সিহঁত কাজিৰঙা গৈছিলে ফুৰিবলৈ যোৱা ৰাতি এয়া গিল চিল ভাঙি গোটেই বস্তু বাহানি পেলাই কাপোৰ কানি চব সেয়া পেলাই থৈছে গিল ভাঙি সোমাই পেলাই এয়া গহনা বাকচ এয়া ইয়াত পেলাই থৈ গৈছে গোটেইখিনি গহনা টকা পইচা সকলো লৈ গুচি গ'ল আমি 8টামান সিহঁত যেতিয়া ঘূৰি অহাৰ পিছত তেতিয়াহে আমি গম পাইছোঁ।